শিৱসাগৰত ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈ জিমি দাসক বহিৰাগত লোকে আক্ৰমণ কৰা ঘটনাৰ পিছতেই উত্তাল হৈ আছে শিৱসাগৰ আৰু শিৱসাগৰৰ যি মাজমজিয়া কালি ত্ৰিছটাকৈ দল সংগঠনে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছিল আৰু আজিও যিহেতু বহিৰাগত যিবোৰ দোকান আছে সেই দোকান পোহৰসমূহ বন্ধ ৰখা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মোৰ লগত যিহেতু শিৱসাগৰৰ বিধায়ক তথা ৰাজ্য দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়া আছে তেখেতৰ সৈতে আমি এই বিষয়ে কথা পাতিবলৈ কিছু কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু উত্তাল হৈ আছে শিৱসাগৰ লগতে আজিও যিহেতু যিবোৰ দোকান পোহৰ বহিৰাগত বন্ধ আছে গতিকে আপোনাক কি হ'ব শিৱসাগৰৰ ত্ৰিছটা জাতীয় আৰু জনগোষ্ঠীয় সংগঠনে যি আন্দোলন চলাই আছে সেই আন্দোলনৰ প্ৰতি আমাৰ ৰাইজৰ দলৰ পূৰ্ণ সমৰ্থন আছে জিমি দাস অনুসূচিত জাতিৰ এগৰাকী ছাত্ৰী আৰু তেওঁ এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ তেওঁক যিধৰণে আক্ৰমণ কৰিছে সেই আক্ৰমণৰ ঘটনাটো মানে এইটো এটা এটা ভয়াৱহ ঘটনা এগৰাকী খিলঞ্জীয়া থলুৱা গাভৰু ছোৱালীৰ ওপৰত যিধৰণে আক্ৰমণ কৰিবলৈ সাহস কৰিছে এইটো সঁচাকৈ গোটেই সমাজখনৰ কাৰণে এটা অখনি সংকেত ইতিমধ্যে তিনিজন অভিযুক্ত ইতিমধ্যে জেললৈ গৈছে কিন্তু আৰু দুজন অভিযুক্ত আছে মাৰপিট কৰা ঘটনাৰ লগত তেওঁলোককো গ্ৰেপ্তাৰ কৰিবৰ কাৰণে মই প্ৰথমতে দাবী জনাইছোঁ দ্বিতীয় বস্তুটো হ'ল যে ত্ৰিষ্টা সংগঠনে যিকেইটা মৌলিক প্ৰশ্ন উত্থাপন কৰিছে মূল প্ৰশ্ন সমাজখনৰ কাৰণে এক নম্বৰ প্ৰশ্নটো হ'ল যে খিলঞ্জীয়াৰ হাতত মাটি থাকিব লাগে আৰু গোটেই বাহিৰৰ মানুহবিলাকে আমাৰ গোটেই মাটি কিনি শেষ কৰি পেলাইছে সেইটো খুব সমৰ্থনযোগ্য এটা প্ৰশ্ন তেওঁলোকে উত্থাপন কৰিছে মই আশা কৰোঁ যে অসম চৰকাৰে যিহেতু এইবাৰ কৈছে যে বিধানসভাত তেওঁলোকে গোৱালপাৰা জিলাত অবিভক্ত গোৱালপাৰা জিলা বৰপেটা জিলা এইবিলাক জিলাত যিহেতু খিলঞ্জীয়াৰ বাহিৰে অন্যই কোনেও মাটি কিনা বেচা কৰিব নোৱাৰিব খিলঞ্জীয়াৰ মাটি এই বিলখন আনিব সেই বিধেয়কখন আনোতে আমাৰ তিনিচুকীয়া আমাৰ ডিব্ৰুগড় আমাৰ শিৱসাগৰ আমাৰ যোৰহাট এইকেইখন জিলাতো কোনোপধ্যে যাতে আৰু গোলাঘাটলৈকে এইকেইখন জিলাতো কোনোপধ্যে যাতে খিলঞ্জীয়াৰ মাটি আনে কিনা বেচা কৰিব নোৱাৰে তাৰ কাৰণে এইকেইখন জিলাকো তাৰ ভিতৰত অন্তৰ্ভুক্ত কৰিব লাগে এইটো হ'ল মই প্ৰথম ভাবোঁ যে এইটো প্ৰথম কথা দ্বিতীয় বস্তুটো আৰু এটা খুব ইম্পৰ্টেণ্ট দাবী তেওঁলোকে উত্থাপন কৰিছে সেই দাবীটো হ'ল ত্ৰি সংগঠনে দাবী উত্থাপন কৰিছে সেই সেই দাবীটো হ'ল যে সকলোবিলাক ব্যৱসায় প্ৰতিষ্ঠানত খিলঞ্জীয়া আমাৰ থলুৱা যুৱক যুৱতীবিলাকক নব্বৈ শতাংশ হেৰি দিব লাগে নিযুক্তি দিব লাগে এইটো এটা অত্যন্ত উপযুক্ত তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে মই এই প্ৰশ্নটো সমৰ্থন জনাইছোঁ নিশ্চিতভাৱে যিসকল অপৰাধী তেওঁলোকে যথাযোগ্য শাস্তিত পাবই লাগিব আৰু সামগ্ৰিকভাৱে সমাজখনৰ অসমৰ খিলঞ্জীয়া সমাজখনৰ ওপৰত যিটো আক্ৰমণ নামি আহিছে ইয়াৰ বিৰুদ্ধে নিশ্চিতভাৱে ক্ষমা বিচাৰিবই লাগিব এইটো মই ভাবোঁ যে এই আটাইকেইটা ৰাইটফুল ডিমাণ্ড এই ৰাইটফুল ডিমাণ্ডকেইটাত মই ভাবোঁ যে সকলোৱে সমৰ্থন কৰা দৰকাৰ আৰু এটা ডিমাণ্ড তেওঁলোকে কৰিছে সেইটো হ'ল যে সকলো দোকানত অসমীয়া ভাষাৰ নামটো লিখা থাকিব লাগে সেইটো এটা ৰাইটফুল ডিমাণ্ড মই ভাবোঁ যে সেইটো এটা গুৰুত্বপূৰ্ণ তেওঁলোকে ভাল ডিমাণ্ড উত্থাপন কৰিছে বেলেগ মানে তাতে ইংৰাজীও থাকিব পাৰে হিন্দীও থাকিব পাৰে কিন্তু অসমীয়া নামটো থাকিবই লাগিব হা অসমত ব্যৱসায় কৰিলে অসমীয়া নামটো দোকানখনত থাকিব লাগিব এইটো একো বেয়া কথা নহয় ভাল কথাই মই ভাবোঁ যে এই তিনিটা ডিমাণ্ডেই আমি সমৰ্থন কৰিব লাগে আৰু আমাৰ খিলঞ্জীয়া থলুৱা ভূমিপুত্ৰ এগৰাকী গাভৰু ছোৱালীৰ ওপৰত যি ধৰণে আক্ৰমণ কৰিছে সেই আক্ৰমণৰ যিসকল যিসকলে আক্ৰমণ কৰিছে তেওঁলোকক কোনোপধ্যে ৰেহাই দিব নালাগে এটা কেইটামান পইচাৰে যাতে কোনোপধ্যে কিনিব নোৱাৰে কাকো হা মানে আজি যিজনে অভিযোগ কৰিছে অভিযোগকাৰী তেওঁলোকৰ পৰিয়ালক পইচা দিবৰ কাৰণে বহুত চেষ্টা কৰি আছে কোনোপধ্যে যাতে সেই অভিযোগকাৰীক যাতে এনেকৈ পইচা দি যাতে হেৰি কৰিব নোৱাৰে সেইকাৰণে মই ভাবোঁ যে এই মুহূৰ্তত অসম চৰকাৰে ছাত্ৰীগৰাকীৰ যথেষ্ট ক্ষতি হৈছে শাৰীৰিক মানসিক ক্ষতি হৈছে গতিকে অসম চৰকাৰে ছাত্ৰীগৰাকীক আৰু তেওঁ এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ তেওঁৰ উত্তৰোত্তৰ উন্নতিৰ কাৰণে অন্ততঃপথে এই মুহূৰ্তত বিছ লাখ টকাৰ এটা ক্ষতিপূৰণ দিব লাগে এছ পি ডি চি এছ পিৰ লগত আপোনাৰ কথা বতৰা হৈছে নেকি এই সম্পৰ্কত লগতে যিসকল ইতিমধ্যে দুখী তেওঁ তিনিজন তিনিজনকৈ দুখী এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ হোৱা নাই আৰু কালি যিটো প্ৰতিবাদ কৰিলে তাৰপিছত কৈছে যে তেতিয়ালৈকে ক্ষমা নিবো নোখোজে তেতিয়ালৈকে দোকান পোহৰ বন্ধ থাকিব আজিও বন্ধ আছে কিন্তু গতিকে আপোনাৰ আলোচনা হৈছে নেকি মই স্পষ্ট ৰূপত প্ৰশাসনক জনাই দিছোঁ স্পষ্ট ৰূপত যে দোষীয়ে প্ৰকৃত শাস্তি পাব লাগিব আৰু ইয়াত কোনোপধ্যে মেনুপুলেশ্যন নচলিব স্পষ্ট ৰূপত জনাই দিছোঁ যে দোষীয়ে উচিত শাস্তি পাব লাগিব আৰু তাত কোনোপধ্যে মেনুপুলেশ্যন নহ'ব প্ৰশাসনেৰে এটা অংশই দোষীৰ পক্ষলৈ বুজাবুজি কৰাই দিবৰ কাৰণে যত্ন কৰি আছে এইটো কোনোপথ্য নহ'ব আৰু যেহেতু শৃংখল সলিহার বিৰুদ্ধে যেহেতু ইতিমধ্যে এটা গোসর উঠাই ল গোসরও ইতিমধ্যে থানা দিছে গতি শৃঙ্খল চলহা চলিহাক একমাত্র মানে সজাই পেলানি কৰিব বিচাৰিছে নেকি এনেকুৱা ধৰণৰ হবা পাৰে মানে আন্দোলনটো তো আন্দোলনটো শৃংখল চলিহাই কৰা নাই এনেকুৱা নহয় যে শৃংখল চলিহাই তাত অকলে আন্দোলনটো কৰিছে আন্দোলনটো কৰিছে ত্রিশটা সংগঠনে আৰু তাত শৃংখল চলিহাও এজন হা গতিকে এতিয়া শৃংখল চলিহাক চিংগিলিংগল আউট কৰি কোনোবা এজন মানুহে যদি এনেকুৱা ধৰণে কেছ দিয়ে তেতিয়াহ'লে নিশ্চয় সেইটো গ্ৰহণযোগ্য হ'ব নোৱাৰে আজিৰ দিনটোত আমি শুনিছোঁ যে ইতিমধ্যে যিজন মানুহে কেছ দিছিলে শৃংখল চলিহাৰ ওপৰত তেওঁ কেছটো উঠাই দিলে মই আদৰণি জনাইছোঁ কেছটো উঠাই দিয়াৰ কাৰণে আৰু এজনে আকৌ এটা কেছ দিয়া বুলি শুনিছোঁ মই আশা কৰিম যে তেখেতেও যিজনে আকৌ কেছ দিছে তেখেতেও এই কেছটো উঠাই দিব এইটো কেতিয়াও নহয় এতিয়া সংঘাত বৃদ্ধি কৰিব কোনোপধ্যে এই সংঘাত বৃদ্ধি হোৱাটো নিশ্চয় কোনো নিবিচাৰিব গতিকে এই কেছটো অনতি বিলম্বে উঠাই দিবৰ কাৰণে মই দাবী জনাইছোঁ কিন্তু মই এটা কথা আপোনালোকক ক'ম খুব ভাল হৈছে যে এজন অভিযুক্তই এটা কেছ উঠাই দিলে কিন্তু খুব বেয়া হৈছে যে আৰু এজন আৰু এজন আৰু এজনে অভিযোগ কৰিছে সেইটো বেয়া কথা হৈছে এইটোৱে হেৰিটো বঢ়াই দিব আমাৰ মাজত সংঘাতটো বঢ়াই দিব সেইটো বেয়া কথা হ'ব হা কিন্তু আটাইতকৈ ডাঙৰ কথাটো কি জানেনে আটাইতকৈ ডাঙৰ কথাটো আজি অসমখনত চলিছে কি অসমখনত চলিছে কি অসমততো আইন শৃংখলা বোলা বস্তুটো একোৱেই নাইকিয়া হৈ গ'ল অসমততো আইন শৃংখলা বস্তুটোৰ কোনো ভেলুৱে নাইকিয়া হৈ গ'ল ইয়াতে চৰকাৰখনতো আচলতে পদত্যাগ কৰিবলগীয়া পৰ্যায়লৈ গুচি আহিলে আইন শৃংখলাৰ ক্ষেত্ৰত আপুনি নিজেই চাওকচোন অসমৰ খিলঞ্জীয়া থলুৱা এগৰাকী ছাত্ৰী আক্ৰমণ কৰিলে এক নম্বৰ ঘটনা দুই নম্বৰ ঘটনাটো কি হ'ল যে আপোনাৰ শৃংখল চলি অহাৰ ওপৰত গোচৰ দি দিলে তিনি নম্বৰ তাতকৈ ডাঙৰ ঘটনাটো হ'ল যে আলফাই ধমকি দি দিলে আলফাই ধমকি দি দিলে আৰু আলফাই ধমকি দিয়াৰ পাছত অসম পুলিচে গৈ হেৰি দি দিলে আপোনাৰ অভিযোগকাৰীৰ ওচৰত মানে আপোনাৰ পুলিচ দি দিলে কিন্তু পুলিচৰ নিৰাপত্তাত কোনোপধ্যে তেওঁলোক অভিযোগকাৰী সন্তুষ্ট নহ'ল তাৰমানে আজিৰ দিনটোত এজন মানুহে হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত নিজৰ জীৱন আৰু সম্পত্তি সুৰক্ষিত বুলি নাভাবে এইটোতো প্ৰমাণ হৈ গ'ল তেওঁলোকেতো জি পি সিঙেতো পুলিচ দি দিছিলে তেওঁৰ পুলিচৰ ওচৰততো তেওঁ ভৰসা কৰিব নোৱাৰিলে হয়নে নহয় কওক হে আলফাই ধমকি দিলে আলফা আলফা ধমকিত তেওঁলোকে উঠাই ল'লে হয় নে ভয় খালে তাৰমানে আজিৰ দিনটোত আইন শৃংখলা বোলা বস্তুটো একো নাই হিমন্ত বিশ্ব শৰ্মাই চৰকাৰখন চলাব পৰা নাই হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনৰ তেওঁ পুলিচৰ ওপৰত তেওঁ গৃহ বিভাগৰ ওপৰত মানুহৰ কোনো আস্থা নাই গতিকে হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰিব লাগে নে নালাগে মই ভাবিছোঁ এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰা উচিত আৰু এটা কথা সুধিব বিচাৰিম যিহেতু মাৰুৱাবতী নামটো শিৱসাগৰ মাৰুৱতীৰ নামটো সলনি কৰিবলৈ তেওঁলোকে কৈছে গতিকে এইটো কিমান গ্ৰহণযোগ্য বুলি ভাবে আপুনি বিধায়ক হিচাপে মই সেই বিষয়ে এতিয়ালৈকে একো ভবা নাই খ্ৰীষ্টা সংগঠনে আলোচনা কৰিছে তেইছটা সংগঠনে প্ৰশ্নটো উত্থাপন কৰিছে আৰু উত্থাপন কৰাৰ পাছত আজি আমাৰ কি কয় অভিভাৱক মন্ত্ৰীয়ে আলোচনালৈ গৈছে আজি কি হয় এই বস্তুটো চাই লওঁ এই বস্তুটো মই চাই লওঁ চাই লোৱাৰ পাছত আপোনালোকক সেই বস্তুটোক মই এতিয়ালৈকে ডিল কৰা নাই কিন্তু মূল তেওঁলোকে যি তিনিটা দাবী উত্থাপন কৰিছে অতি সমৰ্থনযোগ্য মাটি আমাৰ খিলঞ্জীয়া মাটি বাহিৰৰ মানুহে কিনিব নালাগে কিনিব নোৱাৰা আইন আনিব লাগে দুই নম্বৰ বস্তুটো হ'ল আপোনাৰ কি কয় আপোনাৰ থলুৱা নিযুক্তি হ'ব লাগে চব প্ৰাইভেট ইনষ্টিটিউচনবিলাকত তিনি নম্বৰ নিযুক্তি তিনি নম্বৰ কথাটো হ'ল যে আপোনাৰ প্ৰত্যেকখন দোকানতে অসমীয়া ভাষাত ছাইনবোৰ্ড লিখিব লাগে বেলেগ ভাষাও থাকিব অসমীয়া ভাষাত লিখিবই লাগিব এইটো মেণ্ডেটৰী হা এই গোটেই কথাখিনি অত্যন্ত গ্ৰহণযোগ্য মানে এইটো এটা মানে সুস্থ জাতীয়তাবাদৰ লক্ষণ এইটো ক'তো বিৰোধিতা কৰিবলগীয়া মই ক'তো দেখা নাই হা এইকেইটা সুস্থ জাতীয়তাবাদৰ লক্ষণ হে সুস্থ জাতীয়তাবাদী দাবী গতিকে এইকেইটাক মই সমৰ্থন জনাইছোঁ যদি এনেদৰে দোকান পোহাৰ বন্ধ থাকে আজিও বন্ধ আছিলে তেওঁলোকে ক্ষমা বিচৰা নাই কিন্তু এনেদৰে জনসাধাৰণৰ কিছু নহয় কিছুটো অসুবিধাৰ সন্মুখীন হ'বই এই ক্ষেত্ৰত মই মানে চৰকাৰখন কেনেকুৱা ধৰণে ব্যৰ্থ হৈছে আপুনি চাওক আজি এনেকুৱা এটা পৰিস্থিতি হৈছে যে আজি মানে সংগঠনে দোকান বন্ধ কৰিবলৈ ক'বলৈ বাধ্য হৈ গৈছে কেলৈ অসমত খিলঞ্জীয়া মানুহৰ ইয়াত নিৰাপত্তা নাই খিলঞ্জীয়া মানুহক নিৰাপত্তা দিব পৰা নাই চৰকাৰখনে গতিকে চৰকাৰখন ব্যৰ্থ চৰকাৰখনে পদত্যাগ কৰা দৰকাৰ তাৰপাছত আকৌ কোনোবা এজনে কেচ দিলে সেই কেচ দিয়া মানুহজনকো তেওঁলোকে সুৰক্ষিত কৰিব নোৱাৰিলে হে আলফাই ধমকি দিলে তেওঁ ঠাণ্ডা হৈ গ'ল তাৰমানে আইন শৃংখলাৰ দিশটো যে একেবাৰে জিৰ' হৈ গ'ল হিমন্ত বিশ্ব শৰ্মা গৃহমন্ত্ৰী হিচাপে যে হাণ্ড্ৰেড পাৰ্চেণ্ট ব্যৰ্থ এইটোৱে হ'ল আজিৰ দিনটোত অসমৰ আটাইতকৈ ডাঙৰ লাখটকীয়া প্ৰশ্ন লাখটকীয়া কথা ইয়াতকৈ আৰু ডাঙৰ কোনো প্ৰশ্ন নাই মই ভাবোঁ যে আপোনাৰ মই যিমানখিনি কথা ক'লোঁ তাত এই প্ৰশ্নটো আটাইতকৈ গুৰুত্ব দি আপোনালোকে প্ৰকাশ কৰা দৰকাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিলে শিৱসাগৰ বিধায়ক অখিল গড় তেখেতে কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে আৰু যি তেওঁলোকে দাবী কৰিছে আচলতে ত্ৰিছটাকৈ যি দল সংগঠনে দাবী কৰিছে সেই দাবী তেওঁলোকে তেওঁ সমৰ্থন কৰিছে আৰু পৰৱৰ্তী সময়ত আচলতে কি ব্যৱস্থা হ'ব বা কেনেদৰে ক্ষমা বিচাৰে নাই সেয়া সময়ত লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্ত আটাইতকৈ ডাঙৰ খবৰ যে যিবোৰ বহিৰাগত দোকান সেই দোকান পোহৰসমূহ আজিও বন্ধ আছে তাৰ ফলত কিন্তু যথেষ্ট ক্ষতি আছে এই ক্ষেত্ৰত যিটো চৰকাৰৰ ফালৰ পৰা ব্যৱস্থা ল'ব লাগে বা কে তেওঁলোকৰ দাবীসমূহ সেই দাবীসমূহ মানি ল'ব ল'ব নে নলয় সেয়া সময়ত লক্ষ্য